মানে অহা 24 তাৰিখৰ পৰা আমাৰ ছোৱালী লাভলীনাৰ খেল আৰম্ভ হ'ব আৰু 24 তাৰিখে যিহেতু পৰহিলৈ পুৱা 7:30 বজাৰ পৰা খেল আৰম্ভ হ'ব আমি তাৰ আগমুহূৰ্তত প্ৰভু ভগৱন্তৰ ওচৰত এগছি বন্তি জ্বলাই তেখেতৰ তাইৰ মানে আমাৰ ছোৱালীজনীৰ এই অলিম্পিক যাত্ৰাত মানে প্ৰভু ভগৱন্তই অকণমান চকু মেলি চাই বুলি আমি চাকি এগছ আজি এই নামঘৰত দেও নামঘৰত আজি অৰ্পণ কৰিবলৈ আহিছিলোঁ আৰু সেই অনুষ্ঠানৰ কাৰণে আজি আমি ইয়াত উপস্থিত হৈছিলোঁ। হয়, আজি আমি চাকি জ্বলাবলৈ আমি বন্ধুকেইজনে আহিছোঁ। আমাৰ পৰিয়ালৰ মই পিতৃ হিচাপে আহিছোঁ, মোৰ বন্ধু আছে, ভাইটি আছে, আমি সকলোৱে আজি চাকি গছ জ্বলাম বুলি ইয়ালৈ আহিলোঁ। মই আশা কৰিছোঁ তাই এটা ভাল এই অলিম্পিকত ভাল প্ৰদৰ্শন কৰি এটা ভাল পদক এটা আনক, আমাৰ দেশলৈ গৌৰৱ কঢ়িয়াই আনক। আৰু এই যাত্ৰাত আমাৰ এই দেও নামঘৰৰ ভগৱন্তই আজি আমি এগছি বন্তি প্ৰজ্বলন কৰি তাইৰ আশীৰ্বাদ ল'ব বিচাৰিছোঁ। আৰু মই ভাবোঁ তাই প্ৰভু ভগৱন্তই তাইৰ ওপৰত দৃষ্টি নিবদ্ধ কৰিব। তাই এতিয়া প্ৰস্তুতি চলাই আছে, তাতো অলিম্পিক গেম ভিলেজত তাই ৰাতিপুৱা গধূলি প্ৰস্তুতি চলাই আছে। কোনো খেলুৱৈৰ কাৰণে আজিলৈকে মুখ্যমন্ত্ৰী মহোদয়ে তেনেকৈ চাইকেল ৰেলী কৰা আমি শুনা নাই। আৰু এই চাইকেল ৰেলীটোত আমাৰ সৰুপথাৰ সমষ্টিৰ বিধায়ক সন্মানীয় বিশ্বজিৎ ফুকন ডাঙৰীয়া নেতৃত্বত এই চাইকেল ৰেলীটো অনুষ্ঠিত হৈছিলে। আৰু এই গোটেই অনুষ্ঠানটোৰ কাৰণে মই অসম চৰকাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এনেধৰণৰ অনুষ্ঠান যদি গ্ৰহণ কৰে চৰকাৰে, বিশেষকৈ খেলৰ হওক বা যিকোনো ক্ষেত্ৰত, উঠি অহা প্ৰজন্মই তাৰ কাৰণে অনুপ্ৰেৰণা পায়। আৰু মই এই চেগতে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে আমাৰ সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ।